মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ সপ্তম অধ্যায় স্থানাংক জামিতিৰ এক্সাৰচাইজ ছেভেন পইণ্ট টুৰ কুৱেশ্যন নাম্বাৰ টেনৰ ওপৰত গতিকে আহা আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ এক্সাৰচাইজ ছেভেন পইণ্ট টুৰ কুৱেশ্যন নাম্বাৰ টেনত আমাক কৈছে এটা ৰম্বৰ কালি নিৰ্ণয় কৰা যদিহে তাৰ শীৰ্ষ বিন্দু বিলাকৰ স্থানাংক ক্ৰম অনুসৰি থ্ৰী কমা জিৰ' ফ'ৰ কমা ফাইভ মাইনাছ ওৱান কমা ফ'ৰ আৰু মাইনাছ টু কমা মাইনাছ ওৱান ইংগিত ৰম্বৰ কালি ইজ ইকুৱেল কিমান দিছে কৰ্ণ দুডালৰ পূৰণ ফল গতিকে আমাক কৈছে এটা ৰম্বৰ কালি নিৰ্ণয় কৰিবলৈ আৰু আমাক এই ৰম্বৰ কালিৰ ক্ৰম অনুসৰি স্থানাংক দি দিছে গতিকে আমি প্ৰথমে কি কৰিম ৰম বাছ অংকন কৰিম আমি প্ৰথমে কি কৰিম ৰমবাছ অংকন কৰিম এ চি ডি আমি প্ৰথমে কি লৈছো এ বি চি ডি এটা ৰম বাছ এতিয়া কি কৈছে যে শীৰ্ষ বিন্দুবিলাকৰ স্থানাংক অনুসৰি দি দিছে কি দিছে থ্ৰী কমা জিৰ' এ বিমা জিৰ' তাৰপিছত বিন্দুৰ কিমান হ'বা ফ'ৰ আৰু ডি বিন্দুৰ স্থানাংক হ'ব মাইনাছ টু কমা মাইনাছ ওৱান আমি কি কৰিছো এ বি চি ডিৰ স্থান আমি ক্ৰম অনুসৰি লিখি লৈছো এতিয়া আমাক কৈছে কি যে এই ৰম্বৰ আমি কাইলৈ উলিয়াব লাগে গতিকে আমাক এ বি চি ডি ৰম্ব দিয়া নাই আমি এ বি চি ডি ৰম্ব বুলি ধৰিহে লৈছো গতিকে আমি কি কৰিব লাগিব চলিউচনত আমি কি কৰিম প্ৰথমে লিখিম ধৰো এ বি চি ডি ৰম্বৰ শীৰ্ষ বিন্দুটা এৰ কিমান স্থানাংক থ্ৰী কমা জিৰো বি বি স্থানাংক কিমান ফ'ৰ কমা ফাইভ চি চি স্থানাংক কিমান মাইনাছ ওৱান কমা ফ'ৰ আৰু ডি ডি স্থানাংক কিমান মাইনাছ টু কমা মাইনাছ ওৱান ইয়াৰ কৰ্ণ দুডাল আমি কি পাইছোঁ এ চি আৰু বি ডি ইয়াৰ কৰ্ণ দুডাল এ চি আৰু বি ডি এতিয়া আমি কি কৰিম এ চি আৰু বি ডিৰ দূৰত্ব উলিয়াম গতিকে আমি দূৰত্ব সূত্ৰটো ব্যৱহাৰ কৰিম এতে এ চি ইজ ইকুৱেল দুত্ৰটো কি হ'ব এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ এ চি এ আৰু চি এতিয়া এক্স টু এক্স ওৱান ৱাই টু ৱাই ওৱান গতিকে থ্ৰী হ'ব কি এক্স ওৱান জিৰ' হ'ব ৱাই ওৱান এছ ইৰ কাৰণে আমি লিখি ল'ব পাৰোঁ ইয়াত আমাৰ সুবিধাৰ কাৰণে এক্স ওৱান ইজ ইকুৱেল কিমান থ্ৰী এক্স টু ইজ ইকুৱেল মাইনাছ ওৱান ৱাই ওৱান ইজ ইকুৱেল জিৰ' ৱাই টু ইজ ইকুৱেল ফ'ৰ গতিকে প্ৰথমে কি আছে এক্স টু এক্স টু মান কিমান মাইনাছ ওৱান তাৰপিছত মাইনাছ এক্স ওৱান এক্সনৰ মান কিমান থ্ৰী মাইনাছ থ্ৰী হোল স্কুৱাৰ প্লাছ ৱাই টু ৱাই টু কিমান ফ'ৰ মাইনাছ ৱাই ওৱান ৱাই ওৱানৰ মান কিমান জিৰ' হোল স্কুৱাৰ গতিকে ইয়াৰ পৰা আমি কি পাই যাম মাইনাছ ওৱান মাইনাছ থ্ৰী কিমান হ'ব মাইনাছৰ ফ'ৰ আৰু মাইনাছৰ ফ'ৰক যদি আমি স্কুৱাৰ কৰোঁ তেতিয়াহ'লে কিমান হ'ব প্লাছৰ ছিক্সটিন কি কৰিছোঁ মাইনাছ ফ'ৰ হ'ল স্কেয়াৰ এতিয়া মাইনাছ হ'ল স্কেয়াৰ মানে কি মাইনাছ ফ'ৰ কেইটা পূৰণ মাইনাছ ফ'ৰটোৰ মাইনাছ মাইনাছ কেঞ্চেল ফ'ৰ ইন্টু ফ'ৰ ইজিকুৱেল ছিক্সটিন তাৰপিছত এইফালে হোল স্কেয়াৰটা ৰখি গ'ল ফ'ৰৰ পৰা যদি মাইনাছ আমি জিৰ' কৰিছোঁ তেতিয়াহ'লে কি হ'ব ফ'ৰেই হ'ব আৰু ফ'ৰক যদি আমি স্কুৱাৰ কৰোঁ তেতিয়াহ'লে কিমান পাইছোঁ ছিক্সটিন ছিক্সটিন প্লাছ ছিক্সটিন ইজিকুৱেল কিমান হ'ব থাৰ্টি টু গতিকে আমি এ চি দূৰত্ব কিমান পাইছোঁ ৰুট অফাৰ থাৰ্টি টু এতিয়া ইয়াত আছে ৰুট অভাৰ থাৰ্টি টু গতিকে এই ৰুট অভাৰ থাৰ্টি টুক আমি বৰগমূল কেনেকৈ ল'ম থাৰ্টি টুতো বৰগমূল নাই গতিকে আমি কি কৰিম থাৰ্টি টুৰ প্ৰথমে আমি উৎপাদন উলিয়াম কেইটা যাব টু কিমান বাৰ যাব ছিক্সটিন টু এইট টু ফ'ৰ এফালে ইয়াত কি হ'ব এই দুটা দুইৰ পৰা এটা দুই এটা দুই ক'ত থাকিব ৰুট অভাৰৰ বাহিৰত আকৌ এই দুটাৰ পৰা এটা দুই গতিকে কিমান হ'ল টুৱেণ্টি টু ফ'ৰ ৰুট অভাৰ ভিতৰত কি থাকিব টু গতিকে লিখিব পাৰো ফ'ৰ টু এতিয়া বিডি দূৰত আমি ব্যৱহাৰ কৰিব লাগিব গতিকে বিডি দূৰত উলিয়াবলৈ কি হ'ব যে আকৌ বি ডি ইজ ইকুৱেল ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱাৰ বি আৰু ডিৰ কথা কৈ আছে গতিকে ইয়াত কি হ'ব এক্স ওৱান ইজিকুৱেল হ'ব এতিয়া চোৱা তোমালোকে এক্স ওৱান কুণ্ড ধৰিবা আৰু ৱাই ওৱান কুণ্ড ধৰিবা এক্স টু কুণ্ড ধৰিবা আৰু ৱাই টু কুণ্ড ধৰিবা এতিয়া প্ৰথমে কোনটো বিন্দুৰ কথা কৈছা বি বিন্দুৰ কথা কৈছা নে নাই গতিকে প্ৰথমে আমি বি বিন্দুৰ স্থানাংকৰ কথা ক'ব লাগিব তাৰমানে এক্স ওৱান হ'ব কি ফ'ৰ ৱাই ওৱান কিমান হ'ব ফাইভ তাৰপিছত আমি ডি বিন্দুলৈ যাম এক্স টু কিমান মাইনাছ টু আৰু ৱাই টু কিমান মাইনাছ ওৱান গতিকে এক্স টু এক্স টু মান কিমান মাইনাছ টু মাইনাছ এক্স ওৱান এক্স ওৱান কিমান ফ'ৰ সোতৰতকৈ আছে হোল স্কুৱাৰ প্লাছ ৱাই টু ৱাই টু কিমান আছে মাইনাছ ওৱান পুত্ৰ দি আছে মাই পাম আমি থাৰ্টি তাৰপিছত মাইনাছ ওৱান মাইনাছ ফাইভ কিমান হ'ব মাইনাছৰ ছিক্স আকৌ যদি আমি মাইনাছৰ আমি স্কুৱাৰ কৰোঁ তেতিয়াহ'লে আমি এইখিনি পাম তাৰমানে কিমান পাম থাৰ্টি চিক্স এতিয়া থাৰ্টি চিক্স প্লাছ থাৰ্টি কিমান হ'ব অভাৰ ছেভেণ্টি টু এতিয়া আমি ছেভেণ্টি টুৰ কি উলিয়াব লাগিব বৰগমূল উলিয়াব লাগিব এতিয়া ছেভেণ্টি টুৰটো বৰগমূল নাই তাৰ কাৰণে আকৌ সেই আগৰ মেথড আমি এপ্লাই কৰিব লাগিব টু থাৰ্টি চিক্স এইটিন টু নাইন থ্ৰী থ্ৰী এতিয়া গতিকে দুটা দুইৰ পৰা এটা দুই আৰু দুটা তিনিৰ পৰা এটা তিনি ভিতৰত কি থাকিছো এটা টু গতিকে টু ইনটু থ্ৰী ইজুকেল কিমান ইনটু ৰুট ইউজিকেল ছিক্স ৰুট টু গতিকে ৰুট অভাৰ ছেভেনটি টু বৰ্গমন কিমান হ'ব ছিক্স ৰুট টু এতিয়া আমি কি পাইছো এ চি আৰু বিডি দূৰত্ব আমি পাই গৈছো গতিকে আমি কি উলিয়াব পাৰিম এতিয়া ৰম্বাছৰ কালি উলিয়াব পাৰিম এতেকে ৰম্বৰ কালি ইজ ইকুৱেল কুৱেশ্যনত আমাক কি কৈছিলে যে ৰম্বৰ কালি জুৱেল কিমান হাফ ইন টু কৰ্ণ দুডালৰ পুৰণ ফল গতিকে আমি ৰম্বাছৰ কালি উলিয়াবলৈ হলে আমি এই সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব কি হাফ ইন টু কৰ্ণদালৰ পূৰণ ফল এতিয়া কে ৰম্বৰ কালি জুকিয়েল কি সোতৰটো হাফ ইণ্টু কৰ্ণ দুডালৰ পূৰণ ফল কৰ্ণ দুডালৰ পূৰণ ফল হাফ কৰ্ণ কি কি আছিলে এ চি আৰু বি ডি কৰ্ণ আছিলে এ চি আৰু বি ডি এতিয়া এ চিৰ মানে আমি কিমান পাইছোঁ ফ'ৰ ৰুট টু ওতে কি 81 মান কিমান 4√2 * bd bd মান কিমান পাইছো 6 * √2 1/2 * √2 * √2 = কিমান √2 * √2 = 2 4 * 6 = কিমান 24 ওতে কি 8 2 আর 8 2 কি হবো ক্যানসেল হবো 1 * 24 = এইখিনি আছিলে এক্সাৰচাইজেন পইণ্ট টুৰ কুৱেশ্যন নম্বৰ টেনৰ চলিচন যদি তোমালোকৰ মোৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তোমালোকে মোৰ ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ সৈতে যিমান পাৰা সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰা